হে গাইস, সো গট দ্য লেক্স প্লিজ ব্লগার। আজি বৰমফালে যাম, সনাতন আশ্ৰম ফালে, কিন্তু কি জেগাত যাওঁ তাৰমানে গম নাপাওঁ। আপোনালোকক সকলোবোৰ দেখাম, তাৰমানে কিবা সনাতন আশ্ৰমৰ এটা কাষতে পুখুৰী জুৰি আছে, চব সকলোবোৰ দেখাম। কিন্তু আপোনালোকে শুনি আছে, গমেই পাইছে, কিবা এটা সুন্দৰ পৰিৱেশতে যাম। আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰোঁ, তাৰে লগ পাই আছে আপোনালোকক। মানে গাইছ, এতিয়া যে আজি এটা বহুত ৰহস্যময় ঠাইত যাম, বৰম্বত তাৰ সনাতন আশ্ৰম আছে, তালৈ যাম। আৰু আজি গাইছ ৰ'দে দিয়া নাই, বহুত বতৰটো বহুত ঠাণ্ডা বতৰ, জেকেট পিন্ধি বৰাকে ওলাই আহিছোঁ। বলক এনেকৈ বৰাকৈ আহি গ'লোঁ, বৰম্ব পাই গ'লোঁ। এতিয়া এইটো ছাইডেৰে যাব লাগিব আৰু অলপ ভিতৰৰ ছাইড সোমাব লাগিব। আৰু এনেকৈ গাইছ বৰাকা এইটো ৰাস্তাদি আহিবলৈ পাই গ'লোঁ সনাতন আশ্ৰম। এইটো এইখনেই হ'লে সনাতন আশ্ৰম, ইয়াৰ ভিতৰলৈ যাব লাগিব। গাড়ীখন থৈ লওঁ। গাইছ যে এইটো মই কৈছিলোঁ, তাৰমানে মই কি জেগাত আপোনালোকক কম নাপাওঁ, আৰু সনাতন আশ্ৰমৰ নাম কৈছিলোঁ। এইখনে হ'ল সনাতন আশ্ৰম, অলপ ভিতৰলৈ যাওঁ। আৰু গাইছ কিবা এৰিয়াটো বহুত ভয়ানক এৰিয়া হয়, তাৰমানে ক'ব নোৱাৰে আৰু, তাৰমানে ভয় লাগে দেখোন গাইছ জেগাটো, তাৰমানে শুনচান জেগা, তাৰমানে চাওকচোন। বস্তু লৈ ল'ব লাগিব হাতত, কাৰণ সেইটো এটা মন্দিৰ স্থান হয়, মানুহ আছে চাওক। আমি সেইফালে যাম। এইটো হ'ল সেই মন্দিৰটো, কেনেকুৱা জেগা হয়, তাৰ এইবিলাক চাফা কৰি থৈ দিয়ে। সেই গাইছ এই ৰাস্তাটোৰে যাব লাগিব। দুটা লগৰ ছোৱালী গৈছে ৰ'ব, এটা গৌতম, এটা নিবিৰমা। গাইছ এনেকৈ ঘৰত অকলে অকলে থাকিলে, তাৰমানে এনেকুৱা জেগাত আহিব বহুত ইচ্ছা যায়। নিবিৰমা ক'লে যে বহুত এটা জেগাত ফুৰি আহোঁ, আহিলোঁ। আৰু গাইছ তাৰমানে বহুত ৰহস্যময় এটা পুখুৰীলৈ আহি আছোঁ। এই তাৰমানে পুখুৰীটো তলা নাই, পুখুৰীটোৰ নাম খোলপা পুখুৰী, আগফালে আছে মোৰ চাকি, বহুত ডাঙৰ পুখুৰী। আৰু গাইছ এইটোৱে হৈছে সেই পুখুৰীটো, সিমান ডাঙৰ পুখুৰী চাওক। মানে গাইছ এই পুখুৰীটোৰ মানে বহুত ৰহস্য আছে, তাৰমানে ইয়াত কৈছোঁ ৰ'ব, মানে অলপমান বুজাই দিছোঁ গাইছ। তাৰমানে যেতিয়া ৰাজা মজাৰ টাইমত পানীৰ প্ৰয়োজন আছিল আৰু পানী ক'তো পোৱা নাছিল, তেতিয়া ৰাণীয়ে এখন যজ্ঞ কৰিছিল যে এটা কলা এটা এঠাইত লৈ আহিব লাগে, তেতিয়া পানী অহাৰ সম্ভাৱনা থাকে। তেতিয়া কলাটো আনিছিল আৰু হঠাৎ পানী অহাৰ কাৰণে ৰাণীৰ মৃত্যু হৈছিল, আৰু তাই অভিশাপ দি গৈছিল যে বৰুৱা মানুহ ইয়াত আহিব নোৱাৰে, যিহেতু তাই নিজেও বৰুৱা আছিল। সেই যিটো আপোনালোকক ৰহস্যটো ক'লোঁ, মানে বৰ ভয়ানক জেগা, আৰু লগতে আপোনালোকে বৰুৱা মানুহ ইয়াত বোলে আহিব নোৱাৰে সেনেকুৱা শুনাত পাইছোঁ। বৰুৱা মানুহ আহিলে বোলে তাৰমানে সেয়ে আৰু, তাৰমানে সকলো ৰহস্যটো আপোনালোকে বুজি পাইছে সেয়াই আৰু। আৰু গাইছ এইটো হৈছে সনাতন আশ্ৰমৰ মেইন মন্দিৰটো, এতিয়া তাৰমানে আমি যাওঁ গধূলি হ'ল। আৰু এয়া হৈছে এই মন্দিৰটোৰ মেইন মানুহজন, যিয়ে উদ্বোধনো কৰিছিল এই মন্দিৰটোত। এতিয়া গাইছ আপোনালোকক যি দেখাব পাৰিলে আজি ভিডিঅ'টো দেখালোঁ, সৰু এটা ভিডিঅ', সেই ভিডিঅ'টো ভাল লাগে, অলপ মৰম দিব আৰু এতিয়া বেলেগ চাওক। চ' গাইছ আজিৰ এই ভিডিঅ'টো সৰু হৈছে, ভিডিঅ'টো আপোনালোকক যিমান দেখাব পাৰোঁ চব দেখালোঁ। ভিডিঅ'টো যদি আপোনালোকক ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে মোৰ কি চেনেলটো কি কৰিব সাবস্ক্রাইব কৰি দিব, সৰু হৈছে চেনেল দ্বাৰা সাবস্ক্রাইব কৰি দিব, আৰু আপোনালোকৰ লগত এটা ইণ্টাৰেষ্টিং ভিডিঅ' হয়। তেতিয়ালৈকে বাই বাই।